হয় পদুলি মুখত হেপাহৰ ৰঙালী বিহুৰ ৰঙালীক আদৰিবলৈ প্ৰতিগৰাকী অসমীয়াই মন প্ৰাণ জুৰি একেবাৰে সকলোৱে উৎসাহ উদ্দীপনাৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে ঠিক তেনে পৰিপ্ৰেক্ষিতত তামুলপুৰ জিলাৰ নাগৰিজুলিত আমি দেখিবলৈ পাইছোঁ নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিহুৰ কৰ্মশালা মোৰ কেমেৰা সংযোগ দেখুৱাবলৈ মই অনুৰোধ জনাম নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এনেদৰে তেওঁলোকে বিহু কৰ্মশালা অনুষ্ঠিত কৰি আহিছে আৰু মোৰ কেমেৰা সংযোগে ইয়াৰ সমগ্ৰ দৃশ্য দেখুৱাই আছে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তামুলপুৰতো অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুক আদৰিবলৈ যি প্ৰস্তুতি সেই প্ৰস্তুতি তুংগত হৈ উঠিছে ইতিমধ্যে আৰু তামুলপুৰৰ নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এনেদৰে হেঁপাহৰ ৰঙালীক আদৰিবলৈ তেওঁলোকে বিহু কৰ্মশালা আয়োজন কৰিছে নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আজি কেইবাদিনো ধৰি তেওঁলোকে ইয়াত বিহু কৰ্মশালা অনুষ্ঠিত কৰি আহিছে আৰু এই মুহূৰ্তত মোৰ ওচৰত এই বিহু কৰ্মশালাৰ প্ৰশিক্ষকগৰাকী আছে বিহু কৰ্মশালাৰ প্ৰশিক্ষকগৰাকী মই ওচৰলৈ পোনে পোনে গৈ মই তেওঁৰ মতামত জানিবলৈ যত্ন কৰিম আপোনালোকে ইয়াতে নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে আপুনি প্ৰশিক্ষণ দিছে কি ক'ব হয় নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু দেৱীতলা আৰু লাওপাৰা শাখা ছাত্ৰ সন্থাৰ সহযোগত যি বিহু নাচ কৰ্মশালা কৰিছে আজি 9 নম্বৰ কাৰ্যসূচী তাত মই প্ৰশিক্ষক হিচাপে আহি খুব আনন্দ লাভ কৰিছোঁ কাৰণ বিহুটো হৈছে আমাৰ এটা অসমীয়াৰ আৱেগ বিহু শব্দৰ অৰ্থটো হৈছে বি মানে হৈছে অতিকৈ বা বিশেষ আৰু হু মানে হৈছে হুৰাই দিয়া বা আনন্দ গতিকে এই আনন্দটো যাতে সকলো অসমবাসীৰ গাতে লাগি থাকে বিহুৰ যি আমাৰ মাটিৰ লগত সোৱাদ থকা এটি লোকনৃত্য সেই লোকনৃত্য যাতে সকলোৱে বুজি পায় সকলোৱে ওলাই আহে তাৰ বাবে মই সকলোকে অনুৰোধ জনাইছোঁ যে বিহুটো যাতে সকলোৱে বুজি পায় অসমৰ যিটো আমাৰ আৱেগ অসমৰ যি পৰিচয় সকলোৱে যাতে বিহুটোৰ নামেৰে যাতে আমি দিব পাৰোঁ কাৰণ অসমৰ বাহিৰত গ'লে আমি বিহুটো আমি অসমৰ বাহিৰত গ'লে আমি বিহু নামেৰে পৰিচয় দিওঁ অসমৰ পৰিচয় গতিকে সকলোকে মই অনুৰোধ জনাইছোঁ কণ কণ ল'ৰা ছোৱালী সকলো যাতে সকলোৱে ওলাই আহে আহি বিহুটো যাতে বুজি পায় বিহুটো নাচিবলৈ শিকে সকলোৱে যাতে বিহু নাচিব জনা হয় তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাইছোঁ আৰু আপোনালোককো ধন্যবাদ জনাইছোঁ ধন্যবাদ জনাইছোঁ আচলতে অসমীয়াৰ হেঁপাহৰ ৰঙালী আৰু ৰঙালী বিহুৰ বিষয়ে খুব সুন্দৰকৈ তেওঁসকলে প্ৰশিক্ষকগৰাকীয়ে মোৰ ওচৰত এই মুহূৰ্তত আছে নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয় বুলি মই তেওঁৰ পৰা জানিম হয় কওকচোন হয় নমস্কাৰ আমি এইবেলি নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু লাওপাৰা টেবিতল ছাত্ৰ সন্থাৰ সহযোগত এই 12 দিনীয়া কৰ্মশালা অনুষ্ঠিত কৰিছোঁ এই কৰ্মশালাত প্ৰতিটো ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আমি অসমীয়া জাতিয়ে এই বিহুখন জীয়াই ৰাখিব লাগিব অনাগত দিনত এই বিহুৰে আমি চিনাকি দি পেলাই আমি অসমীয়া জাতিটো আগবাঢ়ি যাব লাগিব অনাগত দিনত এনেকুৱা বিহু কৰ্মশালা নাগৰিজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ চলি থাকিব এইখিনিয়ে ধন্যবাদ